জাহাজক লৈ কিন্তু তনাজোৰা চলি আছে যদি জাহাজৰ মালিক লুৰি যদি কয় তেওঁ স্পষ্ট কৰক প্ৰাৰ্থিতৰ ক্ষেত্ৰত কোনো সন্তুষ্ট হোৱা নাই সবে উলাই উলাই নিজাকৈ প্ৰাৰ্থিত দিছে আজি আকৌ তেখেতসকলে গোটেইবিলাক নেতৃত্ব একেলগে বহি আছে এইখনখন হাই ভল্টেজ জামা অসমৰ ৰাইজে বুৰ্বক বনাই আছে কমলক্ষ গ'ল ৰূপজ্যোতি কুৰ্মী গ'ল সুশান্ত গ'ল গোটেইবোৰ গ'ল মই যেতিয়া কৈছিলোঁ এইসকল বিজেপিৰ এজেণ্ট বুলি তেতিয়া মোক দলৰ পৰা নিলম্বন কৰিলে সেইসকলে আকৌ এতিয়া বিজেপিত কি ঠিকনা হ'ব আপোনাৰ মোৰ একো ঠিকনা নাই এতিয়া মোৰ এটাই ঠিকনা মই জাহাজৰ ছবিত প্ৰতিনিধিত্ব কৰিম লুৰিণজ্যোতি গগৈতকৈ দুলু আহমেদে 1% ভোট হ'লেও এটা ভোট হ'লেও বেছি পাব সেইটোতে আপুনি উত্তৰটো ওলাই লওক চেলেঞ্জ সেইটো মোক মাতিব লাগিব কিন্তু লোকেবুল যদি তিল দাসৰ ব্যৱধানত পৰাজয় নহয় আপোনালোকে জীৱনত মোৰ বাতৰি আৰু কভাৰেজ নকৰিব বিজেপি লৈ যাব বুলি কোনো ঘানাকৈ ওলাই থাকে আপুনি কি ক'ব